নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ বন্ধুসকল আজি হ'ল 9 আগষ্ট দেওবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায় তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল ৰাতিপুৱাৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে সমীক্ষা দেশৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকী কোন কেইজন বিজেপি আৰু কংগ্ৰেছী মুখ্যমন্ত্ৰী আছে এই তালিকাখনত দেশৰ ভিতৰত জনপ্ৰিয় মুখ্যমন্ত্ৰী কোন এই সন্দৰ্ভত আলোচনী ইণ্ডিয়া টুডে আৰু কাৰ্বিয়ে মুড অৱ নেশ্যন নামেৰে এক সমীক্ষা চলাইছিল এই সমীক্ষাত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সকলোতকৈ বেছি 24% ভোট লাভ কৰিছে এইটো সমীক্ষা এনে সময়ত হৈছে যিটো সময়ত উত্তৰ প্ৰদেশৰ কানপুৰৰ কাউণ্টাৰ আৰু অপহৰণকাৰীক লৈ হৰফ চৰ্চা হৈছিল এই সকলো বিতৰ্কক নেওচি জনপ্ৰিয়তাৰ শীৰ্ষত যোগী আদিত্যনাথে প্ৰথম স্থান লাভ কৰিছে উল্লেখ্য যে এই সমীক্ষাত 7 জনপ্ৰিয় মুখ্যমন্ত্ৰী নিৰ্বাচিত হৈছে ইয়াৰে 6 মুখ্যমন্ত্ৰী অবিজেপি আৰু অকংগ্ৰেছী যোগী আদিত্যনাথৰ পিছতে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল দ্বিতীয় স্থানত আছে আনহাতে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী জগন ৰেড্ডী তৃতীয় স্থান লাভ কৰিছে আনহাতে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ ষষ্ঠ স্থান আৰু সপ্তম স্থানত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে নিৰ্বাচিত হৈছে আনহাতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী 5 জনপ্ৰিয় মুখ্যমন্ত্ৰী বন্ধুসকল ৰাতিপুৱাৰ 2 গুৰুত্বপূৰ্ণ খবৰটো হৈছে কেৰালা বিমান দুৰ্ঘটনা মৃতকক 10 লাখ টকাৰ সাহায্য ঘোষণা নাগৰিক উড়ন মন্ত্ৰী হৰদীপ সিঙে পুৰীয়ে কেৰালা বিমান দুৰ্ঘটনাৰ মৃত্যু হোৱা লোকসকলৰ বাবে সাহায্য ঘোষণা কৰিছে দুৰ্ঘটনাত মৃত্যু হোৱা লোকক 10 লাখ টকা আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত লোকক 2 লাখ টকা আৰু সাধাৰণ আঘাতপ্ৰাপ্ত লোকসকলক 50,000 টকা সাহায্য ঘোষণা কৰিছে উল্লেখ্য যে কেৰালাৰ ভয়ংকৰ বিমান দুৰ্ঘটনাত 2 পাইলটসহ নিহত 18 লোক আনহাতে আহত হৈছে 127 লোক কেৰালাৰ কোজিকোড় বিমানবন্দৰত এই দুৰ্ঘটনা ডুবাইৰ পৰা অহা এয়াৰ ইণ্ডিয়াৰ এক্সপ্ৰেছ বিমানখন দুৰ্ঘটনাগ্ৰস্ত হৈ 2 খণ্ডত বিভক্ত হৈ পৰে ৰানৱেৰ পৰা আঁতৰি 35 ফুট 10 খাৱৈত বাগৰি পৰিছিল বিমানখন বন্ধুসকল ৰাতিপুৱাৰ 3 গুৰুত্বপূৰ্ণ খবৰটো হৈছে বিধায়কৰ ধমক বানাক্ৰান্তক চৰিয়াই গালফালি দিম বান্ধি লৈ যাম তোক এটা দশক ধৰি লখিমপুৰ সমষ্টিৰ বিধায়ক হৈ আছে উৎপল দত্ত বানে প্ৰতি বছৰে জুৰেলা কৰি ৰাখে লখিমপুৰ সমষ্টিটো কিন্তু বানপানী সমস্যাই স্থায়ী সমাধান কৰিব নোৱাৰি এইবাৰ বিধায়কজনে বানাক্ৰান্তৰ লগত তৰ্কযুদ্ধত লিপ্ত হয় বানাক্ৰান্তৰ খবৰ ল'বলৈ যাওঁতে বানপীড়িত লোকে বিভিন্ন প্ৰশ্ন কৰে বিধায়কজনক ইয়াতে খঙৰ টিংৰি তোলালৈ বানাক্ৰান্ত লোকৰ সৈতে তৰ্কত লিপ্ত হয় বিধায়কগৰাকী বানাক্ৰান্ত লোকসকলে সাহায্য নোপোৱা অথবা বিভিন্ন প্ৰশ্নৰে থকা অৰ্কা কৰে লোকসকলে বানাক্ৰান্ত লোকসকলৰ প্ৰশ্নত বিব্ৰত হয় আৰু বিধায়কগৰাকীয়ে গালি গালাজ আৰম্ভ কৰে চৰিয়াই গালফালি দিম বেছিকৈ নকবি বান্ধি লৈ যাম জাতীয় শব্দৰে গালি দিয়ে বানাক্ৰান্ত লোকসকলক এতিয়া প্ৰশ্ন হৈছে বানাক্ৰান্ত লোকসকলৰ খবৰ ল'বলৈ গৈ এনেধৰণৰ জনপ্ৰতিনিধিয়ে এজন কাজিয়াত লিপ্ত হোৱাটো কিমান যুক্তিসংগত কাৰণ সমষ্টিটোৰ সৰ্বাংগীন উন্নতিৰ বাবেহে এজন জনপ্ৰীতি নিৰ্বাচিত কৰে ৰাজ্যৰ লগত তৰ্ক লিপ্ত হ'বলৈ নহয় বন্ধুসকল ৰাতিপুৱাৰ 4 গুৰুত্বপূৰ্ণ খবৰটো হৈছে অহা 1 ছেপ্টেম্বৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাঠদান আৰম্ভ হ'ব অনুষ্ঠিত হ'ব পৰীক্ষাও অহা 1 ছেপ্টেম্বৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে সাজু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে অহা মাহৰ পৰা শিক্ষানুষ্ঠান আৰম্ভ কৰিবলৈ প্ৰয়াস কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কৰোনা ভাইৰাছৰ আতংকৰ বাবে বন্ধ হৈ থকা গুৱাহাটী বিশ্ববিদ্যালয় আৰু ইয়াৰ অন্তৰ্গত কলেজসমূহৰ শিক্ষা প্ৰদান ব্যৱস্থা পুনৰ আৰম্ভ কৰাৰ বাবে প্ৰস্তুতি চলাইছে গুৱাহাটী বিশ্ববিদ্যালয়ে অহা 1 ছেপ্টেম্বৰৰ পৰা বিশ্ববিদ্যালয়খনৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে সাজু হৈছে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতলৈ লক্ষ্য কৰি বিশ্ববিদ্যালয়খনে লৈছে এই সিদ্ধান্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি অন্দিকৈয়ে এই কথা আজি প্ৰকাশ কৰিছে বিশ্ববিদ্যালয়ৰ চতুৰ্থ স্নাতকৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈছে সহজ পদ্ধতিৰে অনুষ্ঠিত কৰা হ'ব এইবাৰ পৰীক্ষা ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ সকলো নীতি নিৰ্দেশনা মানি ক্লাছ আৰু হোষ্টেলসমূহ আজু কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত 350 কলেজকো আজু হ'বলৈ উপাচাৰ্যগৰাকীয়ে আহ্বান জনাইছে ভাইৰাছৰ ভয়াৱহতাৰ মাজতো যাতে শিক্ষাৰ্থীসকলৰ শৈক্ষিক ভৱিষ্যতৰ ক্ষতি নহয় তাৰ ওপৰত গুৰুত্ব দিছে গুৱাহাটী বিশ্ববিদ্যালয়ে সাৱধানতা অৱলম্বন কৰি আগবাঢ়িব পৰা যাব বুলিও আশা প্ৰকাশ কৰিছে কৰ্তৃপক্ষই
বন্ধুসকল ৰাতিপুৱাৰ পাঁচ নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কংগ্ৰেছ এ আই ইউ ডি এফৰ মিত্ৰতা হ'ব হয় 90% নিশ্চিত হৈছে এই দাবী তৰুণ গগৈৰ 2021ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধীৰ মিত্ৰতাৰ ক্ষেত্ৰত নিমিলা অংক কেতিয়া মিলিব কংগ্ৰেছ এ আই ইউ ডি এফৰ মিত্ৰতা হ'বনে কেতবৰ বাস্তৱিক কথা স্বীকাৰ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বিধানসভাৰ নিৰ্বাচনলৈ মাজত মাত্ৰ আঠটা মাহ বাকী থকাৰ সময়ত এই বিষয়ক চৰ্চা বৃদ্ধি পোৱা দেখা গৈছে এই সন্দৰ্ভত শুকুৰবাৰে সম্প্ৰচাৰিত এক বাতৰিৰ পিছতে মুখ খুলিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে গগৈয়ে দাবী কৰে কংগ্ৰেছ এ আই ইউ ডি এফৰ মিত্ৰতা হ'বই মিত্ৰতা হোৱাটো 90% নিশ্চিত পিছে আনুষ্ঠানিক মিত্ৰতা এতিয়াও হোৱা নাই গগৈয়ে স্বীকাৰ কৰিলে মিত্ৰতা প্ৰাথমিক পৰ্যায়তে আছে কৰোণাৰ বাবে আহিব পৰা নাই বদৰুদ্দিন আজমল আহিলে আলোচনা কৰি বন্ধুসকল ৰাতিপুৱাৰ ছয় নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কোনো নথিপত্ৰ জমা নিদিয়াকৈ 10,000 টকাৰ ঋণ কোনো নথিপত্ৰ জমা নিদিয়াকৈ আপুনি লাভ কৰিব পাৰে 10,000 টকাৰ ঋণ চৰকাৰে শেহতীয়াকৈ আৰম্ভ কৰিছে এটা নতুন স্কীম এই স্কীমৰ সুবিধা লাভ কৰিব পাৰিব ফুটপাথৰ ব্যৱসায়ীসকলৰ লগতে আন ক্ষুদ্ৰ ব্যৱসায়ীসকলে উল্লেখ্য যে প্ৰধানমন্ত্ৰী স্বনিধি স্কীমৰ যোগেদি এই ঋণ প্ৰদান কৰা হৈছে 12টা মাহত কিস্তিত এই ধন উভতাই দিব লাগিব লকডাউনৰ সময়ছোৱাত বন্ধ হৈ পৰা ব্যৱসায় আৰম্ভ কৰিব পৰাকৈ ক্ষুদ্ৰ ব্যৱসায়ীসকলক কিছু সকাহ প্ৰদানৰ উদ্দেশ্যে আঁচনিৰ কথা ঘোষণা কৰিছিল কিছুদিনৰ পূৰ্বে বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পৰাষাৰে আজিলৈ বাই